মূলমাত্ৰাত অহৰিয় ৰাম ৰাজুদা মূলমাত্ৰাত দেই নমস্কাৰ বন্ধুসকল, মই গৌতম আৰু মই গৌতমে গৌতম বৰা ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু মই বৰ্তমান উপস্থিত আছোঁ বন্ধুসকল ডিগবৈত, আৰু মহাপুৰুষজনাৰ যি জন্ম জয়ন্তী, যি আপোনাৰ 570তম যি জন্ম জয়ন্তী, সেই জন্ম জয়ন্তী আমাৰ গুৰুগৃহত পাৱৈ নৱজ্যোতি নামঘৰত আচলতে আয়োজন কৰা হৈছে, গতিকে আঞ্চলিক ভিত্তিত। গতিকে আমি বৰ্তমান আছোঁ ডিগবৈত, আৰু ডিগবৈ আপোনালোকে এইফালে দেখিছে আপোনাৰ শোধনাগাৰৰ বাবে সংৰক্ষিত জলাশয় দূষিত নকৰিব। এইটোৱে হৈছে বন্ধুসকল ডিগবৈৰ কিছু দৃশ্য, আৰু মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এইফালে চাওক, এইফালে হৈছে ৰিফাইনেৰী, আৰু আমাৰ সৈতে এজন উপস্থিত আছে নলবাৰীৰ ব্যক্তি, গতিকে আমি তেখেতৰ ওচৰত বৰ্তমান আহি পাইছোহি। এখেত হৈছে নলবাৰী, আপোনালোকে মোৰ অন্য ভিডিঅ'ত আপোনালোকে দেখিছে যে এখেত মানে গোলাঘাটত আমি একেলগতে কৰ্মৰতভাৱে আছিলোঁ। এখেত হৈছে ডিম্পুঘৰৰ ওচৰৰ, মানে দেয়াৰ ঘৰৰ ওচৰৰে চম্পক। আৰু আজি বন্ধুসকল মই আপোনালোকক মানে এজন ব্যক্তিৰ লগত খুব সুন্দৰ, আপোনালোকে সকলোৱে জানে যে এজন শিখ ধৰ্মৰ লোক, তেওঁ হৈছে মহাপুৰুষজনাৰ আচলতে তেওঁ খুব সুন্দৰ সুচিন্তক বা ধৰ্ম প্ৰচাৰক, গতিকে তেওঁ হৈছে শ্ৰদ্ধাৰ আমাৰ জ্ঞানী জগবীৰ সিং ডাঙৰীয়া বাপ। গতিকে তেখেতৰ সৈতেও মই আপোনালোকক চিনাকি কৰাই দিম। তেখেতক আচলতে আমাৰ গুৰুগৃহলৈ নিমন্ত্ৰণ কৰা হৈছিলে আপোনাৰ অতিথি হিচাপে, মুখ্য অতিথি হিচাপে। গতিকে তেখেতৰ সৈতে মই চিনাকি কৰি দিম। আৰু তেখেতক আমাৰ নামঘৰত অনুষ্ঠান আচলতে 1 বজাৰ পৰা আছে, আৰু তেখেতক আমি অকণমান ইয়ালৈ লৈ অনা হৈছিলে মানে ডিগবৈৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো অকণমান দেখুৱাবৰ বাবে তেওঁক লৈ অনা হৈছিলে। আৰু তেওঁ বৰ্তমান মানে এইফালে তেওঁলোকে মানে হেৰি কৰি আছে অকণমান, খুব ইয়াৰ যি প্ৰাকৃতিক পৰিৱেশ, সেই প্ৰাকৃতিক পৰিৱেশৰ মানে অলপ তেওঁৰ সুন্দৰ যি পৰিৱেশ, সেই পৰিৱেশৰ লাভ উঠাই আছে আচলতে। মই দেখাবলৈ চেষ্টা কৰিম। এইফালে চাওক, এইফালে আছে আমাৰ প্ৰভু জ্ঞানী জগবীৰ সিং ডাঙৰীয়া, আৰু এইফালে হৈছে আপোনাৰ ৰাজমণি দা আছে, আৰু তেখেত লগত আছে। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব বন্ধুসকল। মই কিছু দৃশ্য আমাৰ নামঘৰত কেনেধৰণে কি পতা হৈছে মানে গুৰু জয়ন্তীৰ ইভাগ কেনেধৰণে আয়োজন কৰা হৈছে, তাৰ মানে দুদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে আচলতে অনুষ্ঠানটো আমি পাতিছোঁ। গতিকে পৰৱৰ্তী সময়ত মই আপোনালোকক দেখুৱাই যাম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদি ভাল পায় তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু ভক্তপ্ৰাণ ৰাইজৰ মাজত মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কৃষ্ণ শ্ৰীমন্ত শংকৰদেৱ সংঘ পাৱৈ নৱজ্যোতি প্ৰাথমিক শাখাৰ নামঘৰ, আৰু বৰ্তমান সময়ত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু এয়া চাওক, ইতিমধ্যে এনেধৰণে মানে ৰিং ইয়াত বনাই থকা হৈছে, আৰু ইয়াত ৰিং বনোৱা হৈছে আৰু এনেধৰণে আপোনালোকে দেখিবলৈ পাইছে যে বাঁহৰ কামি এনেধৰণে খুব সুন্দৰভাৱে আচলতে বনাই লোৱা হৈছে, কাৰণ ইয়াত এখন তোৰণৰ ব্যৱস্থা কৰা হ'ব, আৰু সেই তোৰণখনত বনোৱা হ'ব মহাপুৰুষজনাৰ যি অমূল্য অৱদান, যি অমূল্য সৃষ্টি ফুলবাদ্য, সেই ফুলবাদ্য আচলতে খুব বৃহৎ আকাৰেৰে বনোৱা হ'ব তোৰণ হিচাপে। গতিকে কাম ইতিমধ্যে চলাই থকা হৈছে, প্ৰস্তুতি ইতিমধ্যে জোৰদাৰ প্ৰস্তুতি চলাই থকা হৈছে, আৰু ফুলভাগৰ ৰূপ আচলতে এনেধৰণে প্ৰকাশ পাইছে প্ৰথমৰ পৰা বৰ্তমানৰ সময়ৰ ৰূপ এইভাগ, আৰু ইয়াৰ পাছতেই এনেধৰণে এই ফুলভাগক খুব সুন্দৰভাৱে ৰং কৰি দিয়া হৈছে, আৰু বৰতীসমূহ এনেধৰণে ৰঙেৰে আঁকি দিয়া হৈছে। আৰু পৰৱৰ্তী সময়ত মই দেখুৱাই যাম কেনেধৰণে আমি ফুলভাগক মুখ্য তোৰণৰ ওপৰত উঠাম। পৰম স্বৰ্ণভজন আই আৰু বাপু মস্ত, লগতে সেৱক সেৱিকাসকল, সূৰ্যোদয়ান শাখাৰ সৌজন্যত তথা পাৱৈ নৱজ্যোতি প্ৰাথমিক শাখাৰ আতিথ্যত সমূহ গায়ক গাঁওবাসীৰ সহযোগত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 570 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ, লগতে শিশু যুৱ আৰু আই মাতৃ সমাৰোহ উদযাপন আমি দুদিনীয়া কাৰ্যসূচীৰে পাৱৈ নৱজ্যোতি প্ৰাথমিক শাখাৰ নামঘৰত আমি অনুষ্ঠিত কৰিছো। মুখ্য তোৰণ ভাঙি
উন্মোচন কৰিবৰ বাবে মই সেৱা নিবিচাৰিছো কৃষ্ণ বাবা। ও হৰি, ও ৰাম, মুখ্য তোৰণ উন্মোচন হোৱাৰ পাছতেই পবিত্ৰ ধৰ্মধ্বজাৰো উত্তোলন কৰা হয়। বন্ধুসকল, আমাৰ লগত আছে একদম সন্মানীয় আমাৰ শ্ৰদ্ধাৰ জ্ঞানী জখবীৰ সিং বাপ। গতিকে তেখেতৰ সৈতে আমি তেখেতৰ মন্তব্য জানিবলৈ চেষ্টা কৰিম। আমি তেখেতক নিমন্ত্ৰণ কৰিছিলোঁ আমাৰ পাৱৈ নৱজ্যোতি নামঘৰৰ গুৰুগৃহলৈ, গতিকে তেওঁ আহি উপস্থিত হ'লহি। আৰু অকণমান ডিগবৈৰ কিছু দৃশ্য দেখুৱাবৰ বাবে আমি বাপজনাক আচলতে ইয়ালৈ লৈ আহিছিলোঁ, ডিগবৈৰ কিছু দৃশ্য, তেখেতৰ যি আচলতে মুকলি সভা, সেই মুকলি সভা 1 বজাৰ পৰা আছে, গতিকে আমাৰ হাতত কিছু সময় আছিল আৰু সেইবাবেই তেখেতক আমি অকণমান ডিগবৈৰ কিছু দৃশ্য আচলতে দেখুৱাবলৈ লৈ আনিলোঁ। আৰু এয়া হৈছে কৃষ্ণ বাপ, অকণমান কিবা অকণমান কৰিলে অনুভৱটো আমি এনেধৰণৰ লাগিছে। আজি জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আজি আবিৰ্ভাৱ মহোৎসৱ। আবিৰ্ভাৱ মহোৎসৱত আমি অসমৰ গাঁৱে ভূঁৰে নগৰে, অসমৰ বাহিৰতো আজিকালি তেখেতৰ জন্মাষ্টমী উলহ মালহেৰে পালন কৰে। কাৰণ দুৰ্গা গোঁসানীৰ আপোনাৰ দশমী দিনাখনেই জগতগুৰুজনাৰ এই আবিৰ্ভাৱ কথিত আছে, সম্পূৰ্ণ সত্য তথ্য আছে গুৰুচৰিত্ৰত, যে প্ৰভুজনাই আবিৰ্ভাৱ হোৱাৰ লগে লগে প্ৰচণ্ড শব্দৰে তেখেতৰ পিতৃদেৱ কুসুম্বৰ ভূঞা ডাঙৰীয়াৰ ঘৰৰ পৰা আপোনাৰ এটা ডাঙৰ প্ৰকাণ্ড সৰিয়হৰ ধূলি আকস্মিতে বাগৰি গৈছিল আৰু দুৰ্গা গোঁসানীৰ আগত থকা সকলোবিলাক দীপ প্ৰদীপবিলাক নুমাই গৈছিল, দুৰ্গা গোঁসানীবিলাক বাগৰি গৈছিল। ইয়াৰ মূল তত্ত্বটো হৈছে এইটোৱেই যে এক শৰণ যিটো বাদ এক দেৱ এক সেৱ একৰ বিনে নাহিকেৱ, যে একৰ বাহিৰে পৃথিৱীত আৰু কলিযুগৰ ৰাম নামৰ বাহিৰে আৰু এক ঈশ্বৰৰ বাদৰ বাহিৰে একো নাই। কাৰণ এক ঈশ্বৰৰ বাদেই আমাক তৰাব, গোৱাৰ উদ্ধাৰ শুনাৰ উদ্ধাৰ, সেইটো আমাৰ শিখ ধৰ্মটো কৈছে, গাঁওবাদী উদ্ধাৰে সন্তবী উদ্ধাৰে বিনিছে পাপগণেৰে। গতিকে আমি এক নামেৰেহে আমাক আমাৰ কলিযুগত তৰাব আৰু এক নামেই আজি প্ৰচাৰ কৰিবলৈ এই বিষয়ববীয়াসকলে বাপসকলে আজি আমাক ইয়ালৈ নিমন্ত্ৰণ কৰিছে এই পবিত্ৰ ক্ষণলৈ। আৰু আজি দেখা পাইছোঁ অকণমান সময় থকাৰ কাৰণে অলৰেডি ৰিফাইনৰ ওচৰতে আমি এতিয়া আছোঁ। ইয়াতে দৃশ্যবিলাক অতি মনোমোহা, অতি বিতুপন, ইয়াক ঠাই হাতত অভিভূত হৈছোঁ। আৰু লগতে প্ৰভু ভগৱন্তৰ কৃপাত 1 বজাৰ পৰা মুকলি সভা আছে, তাত আমি গুৰুজনাৰ বিষয়ে বিস্তৃতভাৱে আলোচনা কৰিম। আশা কৰিছোঁ আমাৰ শিখ ধৰ্মৰ আৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ একশৰণ হৰিনাম ধৰ্ম, দুয়ো ধৰ্ম তথা মানৱ ধৰ্ম ভাতৃত্ব প্ৰেমেৰে আমি একত্ৰিত হৈ পেলাই যাতে আমি গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱত আমি সকলোকে অভিনন্দন দিবলৈ সক্ষম হৈছোঁ। এয়াকে আপোনালোকে জয় গুৰু শংকৰ, কৃষ্ণ শংকৰ, মাধৱ।
জুনদিদা খাইছে ন? কেমন লাগছে? একদম বঢ়িয়া বঢ়িয়া, একদম ভাল হয়েছে, খাবার ভাল হয়েছে ন? খাও খাও,